কেতিয়াবা এনেকুৱা হয়নে ঘৰত একো পাচলি নাথাকে, কি বনাম এটা চিন্তা হৈ থাকে, তেতিয়া আজি ভাবিলোঁ এই ৰেচিপিটোকে মই আগবঢ়াওঁ। আৰু তাৰ কাৰণে মই একেবাৰে সৰু সৰু পিঁয়াজ লৈ লৈছোঁ, কাৰণ এইটো সৰু পিঁয়াজ দিলে বেছি টেষ্টি হয়। আৰু যদি ডাঙৰ পিঁয়াজত বনায় তেতিয়াহ'লে পিঁয়াজটো কাটি কাটি বনাব পাৰে। আৰু এতিয়া মই পিঁয়াজটো অলপ মাজেদি দুভাগ কাটি লৈছোঁ, অলপ অলপকৈ খোল নোখোৱাকৈ কাটি লৈছোঁ। তেতিয়া মছলা নিমখ গোটেইখিনি ভালকৈ মাজত সোমাব। আৰু এতিয়া মই নিমখ আৰু হালধি দি পেলাই এইখিনি অলপ মিক্স কৰি ল'লোঁ। এতিয়া মই কেৰাহীখন পাতি পেলাই অলপ মই মিঠাতেল দি লৈছোঁ, আৰু এতিয়া এই পিঁয়াজখিনিও মই ইয়াত দি দিছোঁ। দেখিছেনে একেবাৰে সৰু সৰু পিঁয়াজ হয়। আৰু এই ৰেচিপিটো খুবেই ভাল লাগে খাবলৈ। যদি কেতিয়াবা একো নাথাকে ঘৰত পাচলি, তেতিয়া এই ৰেচিপিটো বনাব পাৰে, আৰু এবাৰ বনাই চাব, খাবলৈ বহুত সোৱাদ লাগে। আৰু এতিয়া এইখিনি যেতিয়া কালাৰটো অলপ চেঞ্জ হৈ যায়, সেই সময়তে এইখিনি মই নমাই পেলাই থৈ দিম। আৰু মই আৰু এটা ডাঙৰ পিঁয়াজ দুটা মই কাটি পেলাই লৈ লৈছোঁ। লগে লগে ইয়াত মই নিমখো দি লৈছোঁ, পিঁয়াজখিনি সোনকালে কুক হৈ যাব। মাছৰ তেলত মাছ ভজাৰ নিচিনাই কামটো আজি কৰি আছোঁ, কাৰণ পিঁয়াজটো বনাই আছোঁ। আৰু ইয়াত দিছোঁ মই বিলাহী এটা পেষ্ট কৰি লৈছোঁ, বিলাহীটো ইয়াত দি দিছোঁ। পিঁয়াজটো ফ্ৰাই হোৱাৰ পিছতহে দিব। আৰু এতিয়া ইয়াত দিছোঁ মই শুকান জলকীয়াৰ পেষ্ট, হালধিৰ গুড়ি, জিৰা ধনিয়া পাউডাৰ দিছোঁ, আৰু অলপ জালুকৰ পাউডাৰ দিছোঁ, কাৰণ জালুকটো দিলে ভাল লাগে। আৰু মই আদা দিয়া নাই, ইয়াত মই নহৰু দিছোঁ। আৰু কেঁচা জলকীয়া অলপ সৰহকৈ দিছোঁ, কাৰণ পিঁয়াজ যিহেতু অলপ মিঠা থাকে, সেইকাৰণে জ্বলাটো হ'লে বেছি ভাল লাগে। ইয়াত আপোনালোকে দৈ ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই আজি পস্ত দিছোঁ। পস্ত মই পিচি থৈছিলোঁ, অলপ দেৰি তিয়াই পেলাই তাৰপিছত মই ভালকৈ পিচি ল'লোঁ, একেবাৰে ফাইন পিচি ল'লোঁ মই। আৰু ইয়াত পস্ত দিছোঁ, দি পেলাই এতিয়া এইখিনি মই খুব ভালকৈ লৰাই লৈছোঁ। বেছি ডাঠ হোৱা যেন লাগিছে, সেইকাৰণে অলপ পানী দি লৈছোঁ। এতিয়া ঢাকি থৈছোঁ এইখিনি পূৰা হোৱালৈকে। এয়া চাওক, এইখিনি পূৰা হৈ গ'লগৈ, গোটেই কেঁচা মছলাৰ গোন্ধখিনিও গুচি গ'লগৈ। আৰু এতিয়া ইয়াত ভাজি থোৱা পিঁয়াজখিনি মই ইয়াত দি দিছোঁ। আৰু এতিয়া এইখিনি মই অলপ দেৰি ভালকৈ লৰাই ল'ম। আৰু অলপ মই ইয়াত কচুৰি মেথি দি দিছোঁ, আৰু কচুৰি মেথি দি পেলাই অলপ মই লৰাই লৈছোঁ। আৰু ইয়াত বেছি ডাঠ হৈ গৈছিলে, সেইকাৰণে ইয়াত মই অলপ পানী দি লৈছোঁ। আৰু দি পেলাই এতিয়া মই ঢাকি পেলাই থৈ দিম অলপ শুকাই যোৱালৈকে, আৰু পিঁয়াজত মা মছলাখিনি সোমাই যোৱালৈকে। আৰু এতিয়া এইখিনি চাওকচোন, পূৰা গ্ৰেভিটো কিমান ধুনীয়া হৈছে। আৰু পিঁয়াজতো গোটেই মছলাও সোমাই গৈছে, পিঁয়াজখিনিও সিজিও গ'লগৈ, আৰু পানীও শুকাই গ'লগৈ। আৰু এতিয়া এইখিনি আৰু অলপ ঢাকি থৈছোঁ, যাতে আৰু অলপ শুকাই যায়গৈ। আৰু এতিয়া মই ইয়াত ধনিয়া পাত দি দিছোঁ, দি পেলাই আমাৰ ৰেচিপিটো ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে? যদি ভাল লাগিছে এবাৰ ট্ৰাই কৰি চাব, লাইক আৰু শ্বেয়াৰ এটা কৰি দিব।